মানে ৰুটি লগত খাই ভাল লাগে। আজি প্ৰথমবাৰৰ কাৰণে আমি বনাইছোঁ। মোৰ নামটো অকল কৈ দিলে ভুল হ'ব, আচলতে মণিও আছে, সুজন্যা আছে, মানে তিনিটা মিলি পেলাই বনাইছোঁ এইটো বগৰীৰ মিঠা বগৰী আচাৰ। প্ৰায় হৈ গৈছে। নমস্কাৰ মানুহ, ৱেলকাম টু ৰোমান্স আপডেট। আজি আপোনালোকলৈ এক নতুন ৰেচিপি, ৰেচিপি মানে বগৰীৰ মিঠা আচাৰ। অলপ অলপ জ্বলা জ্বলা নিচিনা কৰিব লাগিব, জালুক চালুক এইবোৰ দিম বাৰু, সেইখিনি কথা আপোনালোকক কৈ আছোঁ। কিন্তু গছৰ পৰা বুটলি অনা বা গছ ক'ৰবাৰ পৰা কিনি অনাৰ পাছত জলকীয়া বগৰীখিনি অলপ দিন শুকুৱাব লাগিব। অলপ দিন শুকুৱাব মানে পাঁচ ছদিনমান শুকুৱাব লাগিব, মানে এইটো কালাৰ হ'ব লাগিব, এইটো কালাৰৰ বগৰী হ'ব লাগিব, মানে ৰঙচুৱা হৈ যাব লাগিব। পকা বগৰীখিনি শুকালে এনেকুৱা ধৰণৰ ৰং এটা হয়। তাৰ পাছৰখিনি আপোনালোকক আমি দেখুৱাই আছোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই থাকক ভিডিঅ'টো শেষলৈকে। ৰ'দত শুকুৱাই এনেকুৱা কালাৰ কৰি লৈছোঁ, ৰঙা ৰঙচুৱা কালাৰ কৰি লৈছোঁ, ৰঙা কালাৰ মানে। নমস্কাৰ বান্ধৱ, ৱেলকাম টু ৰোমান্স আপডেট। হাই সুজনা, গুড ইভিনিং, গুড ইভিনিং, গুড ইভিনিং। আমি আজি নতুন এটা ভিডিঅ' লৈ আৰম্ভ কৰিছোঁ, আৰু ভিডিঅ' আৰম্ভ কৰিছোঁ, কামো আৰম্ভ কৰিছোঁ। ঠাণ্ডা বতৰ, লগতে জুই ফুৱাও হৈছে, আৰু মানে আমাৰ ইয়াত এয়া এই নতুন এটা ৰেচিপি নহয়, আচলতে এইটো এটা আচাৰ, আচাৰ বনোৱাৰ আমি কাম আৰম্ভ কৰিম বুলি ভাবিছোঁ। মানে কাম নহয় আপোনালোকৰ বাবে, তুমি জুই ফুৱাব নোৱাৰা। অঁ, আজি আমি বগৰীৰ আচাৰ বনাবলৈ লৈছোঁ ঘৰ থলুৱাভাৱে, যিহেতু বগৰীৰ বতৰ, বগৰী বতৰ মানে ঢেৰ বগৰী হৈ গৈছে বা কিবা হৈ গৈছে। আমি ইয়াৰ বগৰীখিনি প্ৰথমে ইয়াত দেখুৱাই লৈছোঁ, আৰু ইয়াক গুৰ লৈ লৈছোঁ। কি কৰিম সেইখিনি চাই থাকক। তেল গৰম হৈ গ'ল, কেৰাহী গৰম হৈ গ'ল, তেজপাত অলপ দি লৈছোঁ, তাৰপিছত গুৰখিনি আমি পগাই ল'ম। অকণমান গৰম কৰি লৈছোঁ এয়া গুৰ, গুৰখিনি আমি গৰম হোৱালৈকে অকণমান দেৰি কৰিব লাগিব, গেছত নাই বনোৱা। আমি জুইতে আৰম্ভ কৰিছোঁ, এই লুপথুপীয়া হৈ যাব লাগিব, মানে গুৰখিনি গলি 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 তেল গুৰ আৰু তেজপাত দিয়া আছে। ঠিক আছে, অঁ, ভাল লাগিলেও লাইক কৰিব, বেয়া লাগিলেও লাইক কৰিব। আমি অকণমান এইটো কামত বনাই আছোঁ, বনাই আছোঁ মানে মিঠা বগৰী আচাৰ। কথা কম কোৱা, ৰ'বা তোমাক সুধিম। গুড, হ'ব, আমি বগৰীখিনি দিম আৰু। বগৰীখিনি অলপমান ধুই, দুদিনমানৰ আগতে ধুই পেলাই আমি কি দিছোঁ ইয়াত, আমি অলপ মছলা দিছোঁ। মছলা মানে এইটো আমাৰ কি কি মছলা দিছা ইয়াত, গুটি জালুক, পাঁচফোৰণ, চফগুটি, এনেধৰণৰ মিক্সিত পিচি আমি মছলাখিনি গুৰ, তেল, তাৰপিছত তেজপাত দিছিলোঁ যে, ইয়াৰ লগতে এনেকৈ আমি অলপ গৰম কৰি আছোঁ। গৰম কৰি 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 অলপ দেৰি পাছত আমি বগৰীখিনি আপোনালোকক দেখুৱালোঁ। বগৰীখিনি আমি দেওপানী থানলৈ যাওঁতে আমি চিলনীজানৰ পৰা আনিছিলোঁ। এই বগৰীখিনি বোলো আজি সদ ব্যৱহাৰ কৰোঁ, ৰুটিৰ লগত খাবলৈও ভাল হয় আৰু এনেই মিঠা আচাৰ খাই ভালেই লাগে। বহু জেগাত খাইছোঁ বা আপোনালোকেও জানে, কিন্তু মই এইটো লোকেল মানে থলুৱাভাৱে বনাই কেনেকৈ সেই বস্তুটোকে আপোনালোকলৈও শ্বেয়াৰ কৰি আছোঁ, বনাই আছোঁ, মানে লৰাই মেলি আছোঁ আৰু। সুজনাই অকণমান লৰাই দিব ন, সুজনা, অঁ দিয়া, হেৰি কৰি চাওঁ, মই চাওঁ, মই লৰাই দিওঁ। জুইটো কমাই দিছোঁ অকণমান, জুইটো নহ'লে বেছিকৈ গুৰটো পাক খাই গ'লে মানে অলপ বেয়া হয়, মিঠা ভাৱটো নাইকিয়া হৈ যাব, সেইকাৰণে বেছিকৈ মানে গুৰটো পগাই নল'ব। মানে আমি বগৰী দি দিছোঁ, বগৰীসমূহ দি দিছোঁ, অলপ লৰাব লাগিব এনেকৈ এনেকৈ লৰাই। গুৰ আৰু তেলখিনি দিছিলোঁ আপোনালোকক দেখুৱাইছোঁৱেই, তাৰপাছত লৰাই আছোঁ, লৰাই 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 অকণমান দেৰি লৰাব লাগিব। কিন্তু আমাৰ বগৰীখিনি চাই তেলটো আৰু গুৰটো কম হৈছে যেন লাগিছে, কিন্তু নহয়, হৈ যাব, অলপ দেৰিৰ পাছত ইয়াত হেৰি হৈ যাব। আইচক্ৰীমো বনাইছোঁ, আইচক্ৰীমখিনি বাৰু বেলেগ এটা ভিডিঅ'ত দেখুৱাম, আইচক্ৰীম বনাবলৈও আমি শিকিছোঁ, সেইজনে কালি দেখুৱাম। অঁ, এতিয়া জুইটো অলপ কমাই থৈছোঁ, জুইটো কমাই পেলাই আমি অলপ দেৰি লৰাই থাকিব লাগিব। বগৰীৰ ভিতৰ অংশও অকণমানকৈ সিজা নিচিনা হ'ব লাগিব।
আমি হোৱা দনু হৰি অকমান নিমখ দিলু নিমখ কোন দিলু আৰু সকলোবোৰ ভাঙি পেলোৱা নাই গুৰটো ভিতৰলৈ হুমাব পৰাকে মানে অলপ অলপ বগৰিবোৰ হেৰি কৰি দিছো যাতে ভিতৰৰ অংশলৈকে গুৰ হুমাই যায় আৰু বৰ বেছিকে আমি ইয়াক গৰম দি নাথাকো প্ৰায় হৈ গৈছে আমি ইয়াৰ পৰা অকমান নমাই ৰাখিম সফট গুটি যে পিছি থোৱা মছলা অলপমান আমি এতিয়া নমাবৰ আগে আগে ইয়াত দি লৈছোঁ তাৰপাছত ভালকৈ আমি মিলাই আমি কাঢ়িম কাঢ়ি পেলাই আমি খাবৰ কাৰণে বটলতে হওক বা ভালকৈ ৰাখি দিব লাগিব এতিয়া প্ৰায় নমাব পৰা হৈ গৈছে কালাৰ এটা আহি গৈছে সুন্দৰ কালাৰ এটা আহিছে পকা বগৰী আচাৰ কালাৰটো ঠিকে আহিছে কিন্তু নিমখটো অকণমান চাই দিব লাগিব এটা আঙুলি অকণমান চেলেকি চাওঁ আকৌ এইখন হাতেতো চুব নোৱাৰিম আমি ইয়াতে ঠাণ্ডা হ'বৰ কাৰণে ইয়াত কাঢ়ি ল'ম তাৰপাছত আমি বৈয়ামত ভৰাম বা অন্য কিবা কৰিব পাৰিম পৰিৱেশন কৰিম আজি এবাৰ লগে লগে খাব পৰা নহ'ব আমি ঠাণ্ডা হ'বৰ কাৰণে ইয়াত কাঢ়ি থওঁ আমি ঠাণ্ডা হ'বৰ কাৰণে কেৰাহীৰ পৰা ইয়াত অলপ দেৰি ৰাখি দিম তাৰপাছত আৰু অলপ ঠাণ্ডা হ'লে আমি বৈয়ামত ভৰাম আৰু এতিয়া খাব পৰা হৈ গৈছে মানে ৰুটিৰ লগত খাই ভাল লাগে আজি প্ৰথমবাৰৰ কাৰণে আমি বনাইছোঁ মোৰ নামটো অকল কৈ দিলে ভুল হ'ব আচলতে মণিও আছে সুজন্যা আছে মানে তিনিটা মিলি পেলাই বনাইছোঁ এইটো বগৰীৰ মিঠা বগৰী আচাৰ প্ৰায় হৈ গৈছে গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব অকণমান ছাইডত পৰি গৈছে ই বাকীকণ মণিয়ে ভৰাব এইকণ মই খাই পেলাই ভিডিঅ'টো সামৰি দিওঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যিসকলে প্ৰথমে চাইছে সেইসকলে যদি খাই অকণমান গৈ ছাবস্ক্রাইব কৰক ছাবস্ক্রাইব কৰি দিব